মশালাকায় আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া উইল সোপ আপ সমঝোতা নহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। কেনসেল হল দক কেনসেল ব্যাংক দরা কেনসেল পাবলে না হতে কেনসেল কইলা আগে মামা কই কেনসেল কইছু কিও কেনসেল কইলা হাইত সরসা নকরা মানুর লগত নব দক মোর নিরখ মানুর লগত একলা নব ও হব দক বকেনি বন্ধ করো রাতিতর ভিতরতে এনাই গুতাই বইনাক তো জন্ম পালা মোর গুতে বিজ বিজে আহে ওরি ওরি কপাল আজি তোমারে তুমি কি রূপ দেখলু হা মোর মালতি তো এনাই নাছিল তুমি বলে বোকা বড়ুর প্রতিকেজ দিছ হা কেজ দেখো নেডু বলি কইছিলা ও মনে মনে যাই কেজ দিয়েছ কো ধুন লাগে আপনি শুনছু বাবা দেখাই গুছি থানার পরা বগা বড়ক বিশ্রি আছে ইবার বগা বড়ুর লোক ছত্রু হবা লাগলি তোমার বারো বাজে দিব বগা বড় ডেঞ্জার বস্তু এগুলা কথা প্রসার হলি মত্তিরি বিধবা হব তাছান কার দায়িত্ব লব মত্তিরি মই আছো তো কে চিন্তা করছ কি কি বস্তু এ মই ভাই সাইবার মান লাগাল বলু কি বাইকত যে ঘুরি আছে ডাবল হেলমেট পিন্ধা ও দুহান মুখ ঢাকা ভাই মই দুখুন দেখা নাই এ নমান লক্ষ্য করলি দেখা পাবি এয়া ভোলা কলিতার ঘর হয়নে এক্সকিউজ মি মই আপোনাক সুধি আছো এয়া ভোলা কলিতার ঘর হয়নে হয় হয় এয়া ভোলা কলিতার ঘরে হয় হেৰি আপুনি মই সুচিত্ৰা সেন সেন গুপ্তা আপোনাক মই মই মিহিৰাম চুতীয়া ইহঁতৰ ঘৰ ইহঁতৰ ঘৰতে ভাড়া থাকো শিক্ষকতা কৰোঁ ভাল লাগিল আপোনাক লগ পাই ভোলাদা ঘৰত নাই নেকি সি ঘৰত নাই চাগে ৰ'বচোন খুইদেউ অ খুইদেউ মালতী অ আলহী আহি পালে আপুনি আহিব বুলি শুনিছোঁ আপুনি আহিব বুলি ৰাস্তাইদি যোৱা মানুহেও গম পাইছে কি এইখন ঘৰলৈ যে আলহী আহিব মাছ মাংসৰ যিহে আমূল মূল গুণ আপুনি আইছিল কি আই মাইনো কি আপুনি আপুনি কৰে পুতেৰে বৈনাক পাতি লৈছিতো হয় হয় মৰমা আপুনি যদি মোক আপুনি বুলি মাতে মই লাজহে পাম হ'ব দে পঢ়িলে পালো না তই বুলিয়ে মাতিম মই মাই বুলি মাতিম দে ও তোমাক দাইদেৰে আনবা গেছিতো তুমি অকলাকলি আইলা মোকনো কিয় আনিবগে লাগে এইখিনিহে ৰাস্তা মই নিজে আহিম সেইটো হয় বাৰু কথা পাতক দেই ভাল ও দাদা মাছ মাংস আঞ্জা দিম দক আহ ভণ্টি আহা ভিতৰত আহা আহ মাই আহ ভিতৰত গেলি আহ ধৰক থানা কাৰো আপুনি কিয় গেল মই ৰিক্সাৰ পৰা বসছোঁ ৰিক্সাৰ পৰা পৰি পেলাই মোৰ মাথা পাতছে তাকে কৈ আহিলো আৰু সেইগিলা কিয় কবা গেল কোনোবাই বোলে বগা বড়ো এৰেষ্ট হবা লাগে বুলি বয়াকে লাগি আছে কাইবা সেইগিলাখান কু বস্তুৱে চাৰিওফালে শত্ৰু পুলিচে ধৰি নিলি মই কেছ দিয়া বুলি ভাবো আৰু কাজিয়া কৰিব ইচ্ছা নাই এ তাকেইতো এটা কাম কৰব থানাত খবৰ কৰি থাকিব কি খবৰ এ বগা বড়ো এৰেষ্ট হয়ে না নহয় আৰু যদি বগা বড়ো এৰেষ্ট হয় আমি দ থানাত যাই বুজে কৈ থৈ আহিম যে আমি কেছ দিয়া নাই আহক ভাত বাৰু তোৰ ঘৰত কোনি কোনি আছে মাই মা দেউতা আৰু আমি দুই ভনী আপা নাই তন্থৰ নাই আমি দুই ভনীয়ে ও দাইদে ভাই নাই তাৰ মানে হক দে মাই আকৌ দুখ নকৰিবি আমাৰ বাবাকে দাইদে বুলি ধৰি ল'বি তাৰো বৈনাক নাই না সি গতাই আপি চলি মস্ত মৌ কৰে হয় হয় সুনীতা জী কোন সুনীতা আমাৰ বাবাৰ শৈশাকৰ বৈনাক তাই এতিয়া আমাৰ বাবা নিজৰ বৈনাক উদ্দৰে অ ভণ্টি চাহ খাবা চাহ কুৰ্মাক আৰু সুধবা লাগে না খাব যা কিয় এক কাপ চাহ নাখফুৱে নাখফা বাৰে ৰ'বচোন ভাত হৈছে যিহেতু তাকে ডাইৰেক্ট ভাতকে খোৱা ভাল হ'ব নেকি ও আমাৰ মাইগোটাই চাহ উত্তেংকি বহু চাহ খায়
অভ্যাস হল নামাই চেনি দিয়া চাহ খাই নে বিনা চেনি চাহ খাবো যাও চেনি নেদাও চাহ ও চেনি নেদলি গিলাচে এটি দৌলে দে এগলা কি বানাইছে ও মিঠা চিঠা নাই বয়স হৈছে নহয় বৰমা ঘনকৈ খালে চেনি নিদিয়াকৈ খাব মোক বেমাৰে বুঢ়া কচিয়ে মাই বয়স বেছি হনাই মোৰ সোতৰ বছৰ বয়সত বাবাৰ জন্ম বাবাৰ বয়স দুকুৰি বছৰ হল না নাইয়ে বা তাকেই ছিক্সটিৰ ওচৰে পাজৰে হৈছে চাগে সিমানো হনাই যা তিনি কুৰিৰ কাষা কাষি হ'ব আপোনালোকৰ কথাৰে ঠিক নাই দক মাই এখেতে কৈ ষাঠিৰ কাষা কাষি হ'ব আপুনি কৈ তিনি কুৰি কাষা কাষি হ'ব ও ভণ্টি পঢ়া শুনা কৰা মানুহ ভণ্টিটোৱে শুদ্ধ হ'ব সৃষ্টিৰ কাষা কাষিয়ে হ'ব হয় না ভণ্টি চানো ৰবা মই বহা তুমি ভোলাৰ এজনী ভনীয়েক সুনিতাৰ লগত তোৰ নজমিল ভোলাৰ আনজনী ভনীয়েক মানে সুচিত্ৰাৰ লগত কি জানি জমে কি বেটা তোৰ শৰ্মাৰ লগত নজমে এতিয়া কিজানি সুচিত্ৰাৰ লগত জমে মাৰ মাৰ মাথা মাৰ মোক নেলাগে ঐ চৰ তয়ে ধান্দা কৰ ভোলাই ভনীয়েক বনালে তই একেবাৰে গাৰ্লফ্ৰেণ্ডে বনাই দে সকলোৱে মুখে মুখে শুনি আছো গাঁওখনৰ বহুতকে হেনো টকা ডিমাণ্ডা কৰিছে আমাৰ মহাজো খাই যোৱা নাই হ'বলা নহ'লেনো ইমান টেনচনত থাকেনে এবাৰ সুধো নেকি চকু মুদি আছে চালেও সুধিব পাওঁ বাপৰে বাপ বাহাদুৰিতে নেচায় নে টেনচনতে নেচায় ভগৱানেহে জানে মই কাঁহি থাকিলে কি ডাল হ'ব মহাৰাজ টোপনিত লাল কাল চাগে এতিয়া নুসুধো যা কথাবোৰ ক'ব লাগে নহয় মোৰতো টেনচন হৈ আছে সোধাই ভাল হ'ব কথা এটা আছিল শুনি আছো কৈ থাক চকুহাল মেলি এফালে চালেহে কথাষাৰ ক'ব পাৰোঁ মই চকুহালে জপাই থৈছো কাণ দুখন জপাই থোৱা নাই নহয় মই চকুৰে চাওঁ আৰু কাণেৰে শুনো ক কি কবি পহুকাণে পহুকাণে বহুত কথা শুনিছো টেনচন অকণ হৈ আছে আমাকো কিবা দিছে নেকি কি বস্তু ৰঙা আখৰ চিঠি কি ৰঙা আখৰ চিঠি টকা ডিমাণ্ডাৰ দিয়া চিঠি জি এন বিয়ে দিয়া চিঠি টকা নিদিলে হেনো খতম কৰি দিব পুলিচৰ আগত ক'লেতো হ'ল আৰু এইবিলাকো চলি আছে নেকি তই পিছে ক'ত গম পালি সকলোৱে জানে মুখ খুলি নকয় তাৰমানে আমাক সেইটোৱে হিৰাচমেণ্ট দিয়া নাই নাই দিয়া মোক বেলেগ এটাহে হাৰাচমেণ্ট দি আছে কোনেবা দিলে হিৰাচমেণ্ট তই মানে তই যে মোক মৰম নকৰ সেইটোৱে হাৰাচমেণ্ট এক লাখ মান খুজছে না ও পৰাণ মাষ্টৰক 2 লাখ হৰি ঠিকাদাৰক 5 লাখ সত্য ঠিকাদাৰক 1 লাখ আৰু হালৈ দোকানীক বোলে 50,000 তুমি কি কথা কৈছা মই হ'লে একো বুজাই নাই আমাক লুকুৱাব নালাগে দিয়ক আমি চব জানো কিবা এটা বুজাবুজি কৰি দিব আপোনাক 3 লাখ খুজছে ন ভাতকেইটা হাকে সুকটা খালা এতিয়া এটা নাওমান দীঘল দে কিনো কয় হে বৌ পুলিচে দিনত নুশুৱে নহয় হাউকে পুলিচো দিনত টোপনি নাহে নাকি টোপনি আহে আহিব খোজে কিন্তু সুবিধা নাপায় পুলিচক চবে ভয় কৰে অ টোপনিও ভয় কৰি কাষক নাহে
টোপনি ভয়তে কাষলৈ নাহে আৰু পুলিচে ভয়তে টোপনিৰ পৰা পলায়। ৰুমটো কিন্তু বৰ ধুনীয়াকৈ সজাই থৈছে দেই বৌ। থাকো দে আংকে, দুইখা মানুহ মজা লাগিছে। আৰু ৰুমবোৰ ইমান ঠাণ্ডা, এ চিত থকা যেন লাগিছে। অ খেৰি ঘৰগিলা ভাল দে আহিছে পেডি। আমাৰ মামাতে টিঙুৰ ঘন্না মস্ত গৰম, খেৰি ঘৰগিলা মস্ত ঠাণ্ডা। ঠাণ্ডা দিনত চাগে আৰু ঠাণ্ডা হয়। ঠাণ্ডা দিনত আৰু ৰুম গিলে গৰম, সিয়াৰো ঘৰো বাৰুৰি আছে তো। আঞ্জা চাঞ্জা গিলা কেনে হৈছে ভণ্টি? ভাল হোৱা নাই। অকল ভাল হোৱা বুলি ক'লে ভুল হ'ব, অতি ভাল হৈছিল হয়নে? থাংকু চামটো, মই তোমাক অতি আগ্ৰহ কৰি শুৱা গৈছি না। তুমি বয়া পালি বয়া লাগি লৈ দিয়াচোন। জ্বালা হৈছিল নেকি আ বেছি? সামান্য জ্বলা হৈছিল, কিন্তু এইকণ জ্বলা নহ'লে আকৌ মাছ মাংস সোৱাদেই নহয় নহয়। আজি হেংকে জ্বালা দেয়াই নাই দে। আপোনালোকে ইয়াতকৈ বেছি জ্বলা খায়? খাওঁতো, ও এন জামাই পাঞ্জা বুলি কৈছি, আমি কদ্যাখেৰে জ্বালা খাওঁ। তুমি বহা, ও মই তামোল আনো দে। দুখীয়া অথচ সুখী সংসাৰ, হেৰি হেৰি তুমি এনেকে কথাবোৰ বেলবেলাই থাকি সাংঘাতিক কাম কৰিছা। আৰে কোনোবাই চিঠি দি টকা বিচাৰিছে, তাক লৈ মই ইমান টেনচন খোৱা নাই। আৰে এইবোৰতো কোনোবা ঘটিৰাম বাতিৰাম চোৰৰ কাৰবাৰ হ'ব পাৰে, তাকে কৈ কৈ গাই বাই থাকি কি লাভ? পুলিচক খবৰ নেদেখিয়া উহু সন্দেহ মোৰো আছে, ঘটনাটোতো সঁচা হ'ব পাৰে, চাওঁচোন কি হয়। অ মণ্ডল বাবু, অ হাফিজ আহা, ভালে আছে না? ভাল, কি কথা গেলা সুধ হা হাফিজ, পেটত ভাত নাযোৱা হৈছে, চকুত টুপনি নাহা হৈছে, আমাৰ ভাল কিয় দিয়ক? এই নক'বা আৰু বুইছানে, আমাৰ দুয়োৰে ভাইৰেল ডায়েৰিয়া ভাইৰেল ফিভাৰ, কাৰ বিষৰ মূৰৰ বিষৰ গোটেই ৰাতিটোৱে টোপনি নাহে। ডায়েৰিয়া কাচকল খোপা পুৰি ভাত খাব লাগে, সেই পেটলৈ ভাতেই নাযায়। হেৰা চাহ কাপ দিয়া দেং ৰ'ব। এ হাফিজ, হে তেৰিকা, আগতে চাহ একাপ দিয়া না, পিছত পাতিবা যোৱা কথা। ইতে চাহ খাইছি দেখোন, চেনি নেদা চাহ সোপা খাই থাকিবাক লাগি, আপোনাৰতো কি মৰ্ষকদাল লাগে হে। বাহিৰে বাহিৰে কথাগিলাখান শুনছো, কিমান দিছে আপোনাক? কি টাকাৰ ডিমাণ্ড? 1 লাখ মান খুজছে না? ও পৰাণ মাষ্টৰক 2 লাখ, হৰি ঠিকাদাৰক 5 লাখ, সত্য ঠিকাদাৰক 1 লাখ, আৰু হালৈ দোকানীক বোলে 50,000। তুমি কি কথা কৈছা? মই হ'লে একো বুজাই নাই। আমাক লুকুৱাব নালাগে দিয়ক, আমি চব জানো, কিবা এটা বুজাবুজি কৰি দিব। আপোনাক 3 লাখ খুজছে ন? বাহিৰত শুনা কথা দিয়ক, 3 লাখ খুজলি 30,000 মান দিবা লাগব, হালৈ দোকানী 5,000 দিব বলে। খা ইমান অমান পান, শেষ নিজে পাইছা, ঘৰত পানী নাই, মাংসখনত অলপমান ঝাল ৰাখিব লাগছিল, তৰকাৰীখনত আলু বেছি হৈছে, আৰু মাছগৰাত যে আলু দি সেনেকে এক কেৰাহী জোল বনাব দিছা, তাতকে নাওমান সুঠি টেঙা দিলি, খাই মজা লাগিল হৈ। এটা কাম দিলে মাৰিম, কাণৰ হাইৰা ফাটি যাব আছা। কিয় কৰ্ম, কিহয় ইমান খং? চাওঁ এই বান্দাৰৰ কাণ্ড, ও ভণ্টিক ভাত খাব মাতিছিলো, ও শুঙি শুঙি আমাৰ ঘৰ আহি বেছি, 4টা ভাত খাব দিলো, ইতা ওৰ আঞ্জাৰে ভুল ধৰি আছে বান্দাৰে। শুনিছো মই ভিতৰৰ পৰা, চাওঁচোন কাণ্ড, এনেই সুন্দৰ খানা, এনেকুৱাতে সুন্দৰ খানা কৈছো মি গুৰমা, আমাৰ পুৱাৰ ভাত কি হ'ল? সঁচা কথা, তই যিটো খানা খোৱা বুলি ভাবছা সেইটো খানা আমি পুৱা খাওঁ। অ এইটো খানা ৰাতিপুৱা খাওঁ, তেতিয়াহ'লে দুপৰীয়া কি খাওঁ? দুপৰীয়া বেলা খাই অ বাংলাদেশী মাখাত ধৰি জালা খানি পেলাই চিনা খাব বান্দা। ঐ কাৰপা ঐ, কথা এটা কওঁ শুন, কোনোবাই যদি আগ্ৰহ কৰি আমাক কিবা খাবলৈ দিয়ে, বেয়া হ'লেও ভাল বুলি ক'ব লাগিব, কোৱাটো একো লোকচান নাই। এনেকুৱা নাগে চোন মি কুৰমা, খানা কেনে হৈছে কচোন? ভাল হৈছে ওই বান্দাৰে কয়ে, মজা হৈছে দে, এনে খানা বহু বছৰ খাই পোৱা নাছিলো, দেৰে চাদাখিনি দি আৰু পানী এগিলাচ হ'ল ঔ। পুলিচে নিবা খানা কেনে পালা? ভদ্ৰ ছোৱালীটো, বেয়া হ'লেও ভাল বুলি ক'ব। মৰণ নোহোৱা হওঁ, বহুতকে টাকা খুজিছিহে,
কি করে টাকা গেলা হজম করব অখতাতে সকলকে হাজারে হাজারে টাকা খুঁজিছি বনেদলি বলে কইলব ও ভাই ও ভাই ও ভাই এবোৰ কথা মোৰ বাৰান্দাত বহি আলোচনা কৰা বিষয় নহয় এই ফালে মই কোনেও টকা পয়সা একো খোজা নাই এ কিবা বেলেগ কথা আছে যদি পাতা আৰু নাই যদি যাও তুমি মোক যাবা কলা উঠে দিলা মনটো দুখ লাগি খবৰ লবাইলো মানুহৰ বাৰী বাৰী পাঠে পাঠে চিকল মাৰি মাৰে দুই পইচা আজিলা ইটা বেলেগে কাৰিনে তাৰে খবৰ লবাইলো তুমি মোক উঠে দিলা এটা কথাই বন্তি আমি খাব নাপাবানো না এই দুখ বেদনা বেমাৰ আজাৰ এইগুলাখানে আমাৰ ঘৰত থাকি ভাল পায় একবার যদি আমার ঘর আহিল নয় এগুলো ব্যাপারে জন নামে নল ও ধনী মানুষ ঘর টিকবা নরে না বেশি যা যা তো দেরি হব যা ও বন্তি কি খুৱালো নাজনো দে এই দুইখা দে দেই মনটোত কিন্তু মস্ত সুখ পালো তই যে আমাৰ ঘৰক আইছা কিয়নো নাহি আৰু আইপি দে মাই ও আমাৰ ঘৰত ফোন চোন নাখে দাইদেউ তাতে ফোন কৰিবা আৰু ভৱকে এখন লৈ গুচি আহিবা মোৰো এখন চলাবা মস্ত মন যায় হা চলাব মই শিকাই দিম এ নাজনো য চলবা কিয় নাজনিবা শিকিলি পাৰিম নাকি শিকিলে পাৰিবতো পাৰিবাতো এনে সুন্দৰকে তোৰ দৰে চচমা তচমা পিন্ধি ভৱকে গুচি যাব বংশগত বেমাৰে মায়ৰ মাকৰো আছিল আৰু মাকৰ মাকৰো আছিল বংশগত বেমাৰ ডাক্তৰক দেখাইছে নে নাই লাভ নাই বংশগত বেমাৰ সেইবুলি বেমাৰ এটা দেহত পুহি ৰাখিব নে এটা কথাই বন্তি আমি খাব নাপাবানো না এই দুখ বেদনা বেমাৰ আজাৰ এইগুলাখানে আমাৰ ঘৰত থাকি ভাল পায় একবাৰ যদি আমাৰ ঘৰত আহিল নহয় এইগুলাখান বেমাৰে জন নামে নলৈ ও ধনী মানুহৰ ঘৰত টিকবা নৰে না বেছি যা যা তোৰ দেৰি হ'ব যা আহোঁ দে যা মানে মণ্ডল দাদাকো ডিমাণ্ডা দিছে দিছে খাতাং স্বীকার নকৰে দিয়ক তুমি কথাটো ক'ত গম পালা গাঁও সবৈ জানে কথাবোৰ আস্ত হ গৈছে মানে সবৈ জানে কায়ো দেখা দেখিকে আলোচনা নকৰে মনে মনে থাকে ও শুনা মতে 3 লাখ দিছে বোলে ও 3 লাখ নিলে নে কি ৰাঙা চিঠি দিছে হে 3 লাখ খুজলি 30,000 হলিও দিব লাগিব ও নেদলি বোলে সারণ নাই শুন এটাও কইব পাইছোন বন্ধু হিচাপে খবৰ এটা লোৱাটো ভাল ফোন নকৰ গৈ পেলাই খবৰ কৰিম বল ময়ো যাম নেকি ওলা ওলা দুইটা গৈ খবৰ এটা কৰি আহোঁ নহ'লে বৰ বেয়া কথা হ'ব একেলগে খোৱা একেলগে যোৱা কোনো হয় ওলা আমি দুইটা হাফিজৰ ৰিক্সাতে যাম আহ ওলা হিয়া আহ যাওক যাওক অলক একেলগে বহুদিন মোৰ ৰিক্সাত যাৱাই নাই অ মামি কেতিয়া আহিবি অ মাই বৰলা কাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ORSC জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার আর গোদরেজ এক্সপার্ট অরিজিনাল।